हेलो फ्रेंड आको पुनः नतुन एटा भिडिओ आपनालोকৰ কাষলৈ লৈ আহিলো। আপোনালোকে চাই আছে মঞ্জু বিউটি কৰ্নাৰ্স আৰু মই মঞ্জু। फ्रेंड आपनालोকক আজি মই দেখুৱাম খুব সহজতে আপোনালোকে কেনেকৈ সাদৰৰ দহি গুঠিব পাৰে ঘৰতে, কাৰণ আজিকালি সব বস্তুৰে দাম হৈ গল নহয় জানো। এখন সাদৰ গুঠিবলৈ গলে আজিকালি 200 বা 300 টকা লাগে, আৰু আগতেতো বহুত কম আছিল। সব বস্তুৰে দাম বাঢ়ি গল, খুটাৰো দাম বাঢ়ি গল। গতিকে আপোনালোকে যদি ঘৰতে অকনমান সময় উলিয়াই নিজৰ কাপোৰখিনি আপোনালোকে দহি গুঠিব পাৰে, বহুত আপোনালোকৰ পইচাও বাচিব আৰু আপোনালোকে নিজে কৰিও সেই বস্তুখিনি ভাল পাব, আৰু লগতে নিজে কৰি পিন্ধা বস্তু এটা আনন্দই বেলেগ নহয় জানো। খুব সহজতে আপোনালোকে গুঠিব পাৰিব সাদৰ। মই আজি আপোনালোকক দেখুৱাম। মই আগৰ বহুত ভিডিও এনেকুৱা দিয়া আছে মোৰ চেনেলত, কেনেকৈ মই গুঠিছো। বহুত বেলেগ বেলেগ ধৰণত মই সাদৰ গুঠিছো, মণিৰেও গুঠিছো, বেলেগ ডিজাইনৰেও গুঠিছো, জালি যেনেকৈ গুঠে জালি ডিজাইনো দিছো। কিন্তু আজি মই যেটো ভিডিও আপোনালোকক দেখুৱাম খুব সহজতে আপোনালোকে দহি গুঠিব পাৰিব, যিকোনো সাদৰ মেখেলা, সিম্পল হওক হেভি হওক। তেতিয়াহলে বলক ভিডিওটো আৰম্ভ কৰো। ফ্ৰেন্ড আপোনালোকে যিকোনো সাদৰৰ যেটো ফুল আছে, যেনেকৈ এখন সাদৰত আছিল কলা, মই কলা খুটাৰে মই গুঠিম সাদৰখন। আপোনালোকে বেজিত আপোনালোকে 6ডাল ল'ব, মানে 3ডাল ল'ব, দুভাজ কৰিলে 6ডাল হ'ব নহয় জানো। ঠিক তেনেকৈ আপোনালোকে 3ডাল ল'ব, 3ডাল লৈ আপোনালোকে ডাবল কৰি 6ডাল কৰি দিব। আৰু তেনেকৈ মই কেনেকৈ এই সাদৰখনত মই দিছো সূতা আপোনালোকে চাওক। খালি আপোনালোকে যেতিয়া সূতা দিব, সূতাৰে বেজিৰে আপোনালোকে দিব, তেতিয়া অকনমান দীঘলকৈ ৰাখিব। যেতিয়া আমি দহিটো গুঠিম, দহি গুঠাৰ সময়ত যাতে আমি ভালদৰে মেৰিয়াই বান্ধিব পাৰোঁ, সেইটো আন্দাজত অকনমান দীঘলকৈ ৰাখিব। মই যেনেদৰে ৰাখিছোঁ, আপোনালোকে গোটেই সাদৰখন প্ৰথমতে এনেকৈ গুঠি ল'ব। ফ্ৰেন্ড আপোনালোকক মই ইয়াতে এটা ৰিকুৱেষ্ট কৰিব খুজিছোঁ, যদি আপোনালোকৰ মোৰ চেনেলটোত ভিডিঅ'বোৰ চাই আপোনালোকৰ ভাল লাগে, নিশ্চয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু লাইক আৰু কমেণ্ট কৰিব। আপোনালোকৰ এটা লাইক আৰু এটা সুন্দৰ কমেণ্টে আমাক প্ৰেৰণা যোগায় আৰু ভাল ভাল ভিডিঅ' আপোনালোকৰ কাষলৈ লৈ আহিবলৈ। গতিকে ধুনীয়াছে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে, আপোনালোকেও নিশ্চয় বহুত মহিলাই দহি গুঠিব জানে, আপোনালোকে কেনেদৰে গুঠে মোক নিশ্চয় কমেণ্টত জনাব। আৰু যদি আপোনালোকৰ কিবা মোৰ ভিডিঅ'ৰ বিষয়ে কিবা ক'বলৈ থাকে, এইটোও কমেণ্টত জনাব। আপোনালোকৰ কমেণ্টে আমাক বহুত উৎসাহ প্ৰেৰণা যোগায়। গতিকে আপোনালোকে লাইক আৰু কমেণ্ট যেন কৰিবলৈ নাপাহৰে। যেতিয়া আপোনালোকৰ গোটেইখিনি গুঠা হৈ যাব বেজিৰে, তেতিয়া আপোনালোকে এনেকৈ লেচি সূতা কিনিব। আপোনালোকৰ যেনেকুৱা মন যায়, কেতিয়া কিছুমানে উলেৰেও বনায়, আৰু মই কিন্তু লেচি সূতাই লওঁ, সেইটো মই বহুত ভাল পাওঁ। আৰু যিমান আপুনি মোটা দিয়ে পাতল দিয়ে এইটো আপোনাৰ নিজৰ কথা। মই ইমানখিনি ৰাখিছিলোঁ, মই অকণমান মোটাকৈ দিম বুলি কিনে ইমানখিনি মই ৰাখিছোঁ। গতিকে এতিয়া বলকচোন মই কেনেকৈ গুঠিছোঁ আপোনালোকক দেখুৱাম। প্ৰথমতে আপোনালোকে লেচি সূতাৰ পৰা ভাগ কৰি আপোনালোকে নিজৰ আন্দাজ মতে ধুনীয়াকৈ আপোনালোকে উলিয়াই ল'ব। তাৰপিছত আপোনালোকে এনেকুৱা মিহি একোটা লেচি যিমানখিনি আপোনালোকৰ দিব খোজে আপোনালোকে দহিটো, সিমান আন্দাজত আপোনালোকে দহিটো বনাই ল'ব।
এতিয়া কেনেকৈ গুঠিছো বলকচোন চাওঁ। আপোনালোকে ধুনীয়াকৈ চাদৰখন আপোনাৰ দুটা বালিচৰ ওপৰত এনেকৈ ল'ব, লৈ আপোনালোকে পিন হওক বেজি হওক ধুনীয়াকৈ চাদৰখন ফিটিং কৰি আপোনালোকে টাইট কৰি ল'ব। যেতিয়া দহিটো গুঠা যায় তেতিয়া চাদৰখন টাইট হ'ব লাগে, কাৰণ গাঁঠিটো যেতিয়া আমি টাইট নিদিওঁ তেতিয়া কেতিয়াবা হয়তো খুলি যাব পাৰে, আৰু যিবোৰ আমি বনাব দিওঁ সেইটো কাৰণে সিহঁতে খুব কমকৈ গাঁঠিটো দিয়ে, ভালকৈ আপোনালোকে গাঁঠিটো নিদিয়ে কাৰণে দহিবোৰ প্ৰায় খুলি খুলি যায়। গতিকে আপোনালোকে এনেকৈ ধুনীয়াকৈ বালিচ এটাৰ ওপৰত ল'ব, লৈ এনেকৈ বেজিৰে আপোনালোকে ধুনীয়াকৈ ফিটিং কৰি ল'ব চাদৰখন যাতে টাইট হয়। আপুনি যেতিয়া দহিটো গুঠিব তেতিয়া দহিটো গুঠাৰ সময়ত যেতিয়া আপুনি গাঁঠিটো দিব, গাঁঠিটো দিয়াৰ কাৰণে আপোনাৰ সুবিধা হ'ব। মই এনেদৰে গোটেইখিনি বনাই ল'লোঁ, লৈ এতিয়া মই চাওকচোন কেনেকৈ বনাইছোঁ। আপোনালোকে ভিডিঅ'টো ভালকৈ চাওক, লক্ষ্য কৰিব। খুব সহজতে আপোনালোকে এই দহি গুঠিব পাৰিব আৰু নিজে পিন্ধিব পাৰিব। আনক দিয়াতকৈ আপোনালোকে নিজৰ চাদৰখন আপোনালোকে নিজে গুঠি ফ্ৰেণ্ড আপোনালোকে পিন্ধিব পাৰিব। আৰু এই দহিটো অকল চাদৰতে নহয় ফ্ৰেণ্ড, গামোচাটো বনাব পাৰিব, শাড়ীটো বনাব পাৰিব, আপোনালোকৰ য'তেই ইচ্ছা যায় আপোনালোকে তেনেদৰে বনাব পাৰিব। ফ্ৰেণ্ড মই কেনেদৰে দিছোঁ আপোনালোকে লক্ষ্য কৰিছেনে? মই প্ৰথমতে সূতা যিটো কালাৰৰ সূতা ল'লোঁ সেই সূতা ভাগ মই মাজত দিলোঁ, দি মই দুইফালে কলা সূতাৰ মাজত দি মই এনেকৈ ঘূৰাই গাঁঠি দিছোঁ, আৰু গাঁঠিটো খুব টাইটকৈ দিব লাগিব, দুটা গাঁঠি দিব লাগিব এনেকৈ ঘূৰাই লৈ, তেতিয়া আপোনাৰ কোনোদিনো আপোনাৰ এইটো গাঁঠি খুলি নাযায়। আপোনালোকে খালি কলা সূতাটো যেতিয়া লৈ প্ৰথমৰ যিটো সূতাটো ল'ব, 6 ভাগ যিটো সূতা মই দিছিলোঁ সেই সূতাটো খালি আপোনালোকে অকণমান দীঘলকৈ ল'ব। মোৰ অকণমান আচলতে প্ৰথমৰটো চুটি হ'ল, অকণমান দীঘল ল'ব, পিছত আপোনালোকে সমানকৈ কাটি দিব পাৰিব। আপোনালোকে খুব সহজতে ফ্ৰেণ্ড বনাব পাৰিব। মই যেনেদৰে বনাইছোঁ আপোনালোকে নিশ্চয় বনাবচোন তেনেকৈ ঘৰতে, অকণমান সময় উলিয়াই। খুবেই ভাল লাগিব, নিজে বনোৱা বস্তু এটা পিন্ধি খুবেই আনন্দ লাগে। মইতো নিজেই কৰোঁ, চাদৰৰ পতি মেখেলা চব নিজেই কৰোঁ। মই আজিলৈ মই দোকানত দিয়া নাই, যেতিয়া মই শিকিছোঁ এয়া মই আচলতে মোৰ মাৰ পৰাই শিকিছিলোঁ। মই প্ৰথমত গামোচাত শিকিছিলোঁ ফ্ৰেণ্ড, গামোচাত শিকি যেতিয়া মই ভালকৈ পাৰা হ'লোঁ তেতিয়াহে মই শাড়ী বা চাদৰত কৰা আৰম্ভ কৰিলোঁ। আপোনালোকে যিসকল নতুন ব্যক্তিয়ে প্ৰথমতে শিকিব তেওঁলোকে গামোচাত দহি ওলাই অকণমান, কাৰণ কিছুমান গামোচাত থাকে দহিবোৰ, বা পুৰণা শাড়ী পুৰণা চাদৰ এইবোৰতো প্ৰথমতে আপোনালোকে শিকিব, শিকি লৈ আপোনালোকে এনেদৰে বনাব পাৰিব। তাৰপিছত আপোনালোকে বহুত ধৰণৰ ইউটিউবত চাৰ্চ কৰিব দহি গুঠা বিষয়ে, আপোনাৰ বহুত ধৰণৰ আপোনালোকৰ ডিজাইন পাব, সেইবোৰ চাই চাই আপোনালোকে বনাব পাৰিব। প্ৰথমখিনি যদি আপোনালোকে শিকি লয় তাৰপিছত আপোনালোকৰ নিজৰ ইচ্ছা মনে আপোনালোকে যেনেকুৱা ডিজাইন তেনেকৈ আপোনালোকে গুঠিব পাৰিব। খালি অকণমান আগ্ৰহ আৰু অকণমান সময় আৰু ধৈৰ্য লাগিব ফ্ৰেণ্ড। যিকোনো কাম কৰিবলৈ আমাক ধৈৰ্য লাগিব, নহয়নে? যদি আপোনালোকে অকণমান ধৈৰ্যৰে আপোনালোকে কামখিনি কৰে তেতিয়ালৈকে খুব সুন্দৰকৈ আপোনালোকেও এনেকৈ বনাই পিন্ধিব পাৰিব। মোৰ আশা থাকিলে আপোনালোকেও এনেকৈ নিশ্চয় বনাই পিন্ধিবচোন ফ্ৰেণ্ড। খুবেই ভাল লাগে, নিজে বনোৱা বস্তু এটা গাত লৈ খুবেই ভাল লাগে। এয়া মোৰ গোটেইখিনি মই প্ৰথমতে এনেকৈ দহিখিনি কৰি লৈছিলোঁ, তাৰপিছত গাঁঠিবোৰ দিছিলোঁ, তেতিয়া খুব সোনকালে হয়। আৰু মই 2খন চাদৰ উলিয়ালোঁ, আপোনালোকক দেখুৱাম। ফ্ৰেণ্ড মই এইখন চাদৰ মোৰ প্ৰায় হৈছে, আপোনালোকে দেখিছে। আৰু এখন চাদৰ মই গুঠিছিলোঁ, ইয়াত মোৰ হালধীয়া ৰং আছিলে আৰু ফুলবোৰ আছিলে ৰঙা, সেইকাৰণে মই হালধীয়া সূতা লৈছিলোঁ। প্ৰথমৰখনত মই লৈছিলোঁ কলা সূতা, কাৰণ তাত কলা ফুল আছিলে, আৰু এইখনত আছে হালধীয়া ৰং। চাদৰখনৰ ৰং প্ৰায় বেছিভাগ হালধীয়া থকাৰ কাৰণে মই হালধীয়া লৈছিলোঁ, আৰু ফুলৰ ৰং আছিলে ৰঙা যিহেতু, সেইকাৰণে মই ৰঙা লৈছিলোঁ।
গতিকে ফ্ৰেণ্ড আপোনালোকৰ আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় কমেণ্টত জনাব আৰু যিসকল নতুন ব্যক্তিয়ে মোৰ ভিডিঅ'টো চাইছে নতুনকৈ চেনেলটো চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল অল কৰি দিব তেতিয়াহ'লে মই যিকোনো নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ কাষত আহিব তেতিয়াহ'লে ফ্ৰেণ্ড আজিলৈ আহোঁ পুনৰ আকৌ লগ পোৱা আশাৰে আজিলৈ আহোঁ বাই বাই ফ্ৰেণ্ড